ময়ো স্কুটি পাম ভাই কি ভাল লাগব ময়ো জানি পগলা সাইড ভাল লাগব ইয়াৰ নিচিনা তেতিয়া ময়ো স্কুটি পাম ময়ো বুদ্ধি কৰিছা বাহানা এ মই পঢ়ো ঐ মোক পাল নাপাব যা ফুলান পিয়ান মুখখন শেষ কৰিলা একদম বাইকত ঠাণ্ডাত মই ঘৰকে পাইছিলো যৌ বুঢ়ী পাঠি এটা ভাল পাইছিলো মই বুঢ়ী পাঠি কাৰণে গাড়ী ল'বি তই আগে আছিল তিৰি পগলা ইটা হ'ল বাইক পগলা এই বাইকখন ল'লে ইটা তিৰিগিলা উঠবা পাৰিব এই অৱস্থা হৈছে কোনোবাই দেখিলে নেকি মৰিমে আজি বাইক দিবি নে দাদা মৰিমে আজি মই এই বুঢ়া বয়সত মোক এইটো অৱস্থা কৰিলে এই বস্তাটোৰ ভিতৰত কি বেজে ল'লা ই হে ইমান কথা ক'লে ই মোক কেৱল লাগে তাক বাইক সিহঁতৰ ঘৰত সদায় চাহ জুতি মাৰিব আহি নহয় বুঢ়ীয়ে সিহঁতৰ ঘৰত সোমাই সিহঁতৰ চাট ঢালাই লেট্ৰিন আছে লেট্ৰিনৰ ওপৰত উঠিম তেতিয়া বুঢ়ীয়ে গোন্ধটো যাব নোৱাৰিব আৰু বুঢ়ীৰ হাহাকাৰ বাহিৰ হৈ যাব মোৰ কাৰণে মই তেতিয়া মই খেলাখন খেলিব পাৰিম বুঢ়ী বাইক নেটবোৰ খেমাৰিবা সিহঁতৰ চিয়াটো আছে নেকি মই এইবিলাক জাঙে চাঙে মূৰত দি পেলাই অহা বুলি গম পালি চেচ মই এই উঠি উঠাৰ লগত মোৰ কি হ'ব তাক বাইক লাগে এই মোনাৰ ভিতৰত নে সোণাৰ ৰূপাখিনি ল'লা নে 7 বছৰ ল'লা হে ৰোকা চালে বাইক লাগি ল'লি সীতাকো লাগে বাইক হে হাতী লাগিলেও হাতী দিব লাগে ঘোঁৰা লাগিলেও ঘোঁৰা দিব লাগে তাক মই কি কৰিমে চাল্লা মৰিলেও মোৰ বিপদ নমৰিলেও মোৰ বিপদ হে কি নিলে ৰ বাৰু মই একবাৰ যায়ে চাওঁ বা মোৰ ভাগালোকে মাৰিলা আগে আছিল তিৰি পগলা ইটা হ'ল বাইক পগলা এই বাইকখন ল'লে ইটা তিৰিগিলা উঠবা পাৰিব সেইকাৰণে বাইক লগা হৈছে তাক কি জখলা আছে গাখীৰতে মহৰ খুটি মাৰে ইটা কেনে ইটা বাইক দিবাই লাগব মই চাপ মাৰো মাৰো মই মাৰিমে মই মাৰিমে মই নাখায়ো খুৱাম তোক দিবি নে দাদা তথাপিও বুঢ়ীয়ে কথাটো নকয় দিবি নে দাদা বুদ্ধি কৰিছা বাহানা মই পঢ়ো ইনকে নহয় মই এটা বহিয়ে ল'ম এটা থাকাৰ ব্যৱস্থাটো কৰি ল'ম আজি একেলগে পঢ়া শুনা কি হোৱা নহয় মৰিবা গৈছে কিবা আছে নেকি মহে কামোৰে নেকি আঁঠুৱাখন বা আনিব পাৰিলো নেকি আঁঠুৱাখন আনিছিলো নাইবা আছে দে ঘুমেটি ধৰছি এই ঋষিয়ে বাইক লৈছে হেলিকপ্টাৰখন বাইক মোক বাইক লাগব সৰু কম বস্তু নহয় চিয়াৰ হৈ পেলাই কি মোৰ কাজিয়া কৰা মানুহ দিবি না কিবা দিবি না ঘুমেটি যাব ভাল ধৰা নাই কিন্তু দিব সঁচাই নে সঁচাই দিবি না সঁচাই দিম বুলি কৈছো তই সাক্ষী আছা কিন্তু সাক্ষী নোহোৱাকে মই কাম নকৰোঁ কিন্তু তই ভাল দিন আহিলে ওজনো নাই হে কিবা আছে অলপমান চাওঁ বাপ আঁঠুৱা লৈছে গাড়ী লৈছে হে মই তাক বাইক দিম হে কাৰ মাকে ময়ো খেলাখন জমাম ৰ মই বাইক দিম ৰ তাক দিয়ে আছো মই গাড়ী পাম আজি গাড়ী পাম এই ভাই তোক কিন্তু ইটালৈকে দিয়া নাই বাপে গাড়ী হ'ব মই কি লৈহে খাম গাড়ী লওঁ একেবাৰে মাথাটো খালা চেচ কৰিলা তই কিন্তু সাক্ষী হৈ আহিছ পগলা হলি নেকি সাৱধান কিন্তু পগলা ঐ ভাই মই তই পগলা হলি গাড়ী লাগব কৈ চিয়া পগলা গাড়ী পগলা বুলি পেলাই কি চিয়া পগলা হোৱাৰ পিছত গাড়ী পগলা হ'বই লাগব কাৰণ চিয়াগিলাকে নহ'লে আকৌ তোক ভালে নাপায় নহয় তোৰ এতিয়া ভাল পোৱা চিয়া আছে নাই তোৰ গাড়ী নাই মই গাড়ী ল'ম এই টোপোলাটো কি আছে মই চাম ৰ বাপ গাড়ী লৈছি বা ভাত পেন লৈছা নে হে দাদাৰে কি কানি আহিলা ঘৰছি তই ক'ব পাৰা নাই তই আৰু কাক লাগি কি কৰা হা পুৰা পতেই ফেলে কি একদম পুৰা হেৰি ঘৰ ইটো তোৰ ঘৰো বাহিৰলি তই বাইকত ঠাণ্ডাত মই ঘৰকে পাইছিলো যৌ
বুঢ়ী পাঠি এটা ভাল পাইছিলোঁ মই অ' বুঢ়ী পাঠি কাৰণে গাড়ী ল'বি তই গাড়ী থকা বুলি ফাঁকি দিছিলোঁ তাই গোটেই মোৰ ফুফুৰা চৰবিলাক চব গম পালা নহয় ঘৰৰ বাইক ল'ম মই বুঢ়ী পাঠিতকৈ আৰু ভাল ভাল চিয়া মই পতাই ফেলি তোক দেখাম মাৰে পুতালে মানে মই কিয় চাকিল বস্তু ক'ব পৰা নাই সোণাৰ ৰূপাখিনি নিচিয়া কিজানি কিন্তু একো নিয়া নাই এৰূপা কি কৰিব লৈছিলে মই বাইক দিম এতিয়া বাইক দিম চাই থাকিবি তই তইও যদি আনিছিল আৰু তোক মই স্কুটি দিম ময়ো স্কুটি পাম ভাই কি ভাল লাগব ময়ো তেতিয়াহ'লে পগলা চাইড ভাল লাগব ইয়াৰ নিচিনা তেতিয়া ময়ো স্কুটি পাম আহিছে বাইক দিব আজি আজি মোক বাইক দিব এনেকৈ থাকানা দাং খাওঁ বাইক দিব লাগিব এনেকৈ পাহাৰতো যদি ফোচকৈ এনেকৈ উঠি দে উঠি যাব লাগিব চিয়া উঠিলে ঠেচকা বেছিকৈ খালি আকৌ মোক বাদ দিব ঠেচকা নাখাওঁ গাড়ী আকৌ গাড়ী থকা জেগা বিচাৰিব গম পাইছানে সেইকাৰণে ঠেচকা নাখালি মোৰ বিৰাট ভাল হ'ব মই এতিয়া তাৰমানে চিয়া উঠাব বাইক দিবি অ' পিলি আজি আমি বাইক দিম তই কিন্তু বেছি সময় নহয় কিন্তু তই অলপ সময় উঠিব লাগিব তই কিবা মোক পিপিয়ে খাইছিল অ' মই গমেই নাপাওঁ দে ইমান ভাল পানে মোক ইমান ভাল ইমান ইমান দিনে কিয় পিছে বাইক দিম বুলি কোৱা নাছিল তুমি কি কৰা মই তাকে মই বিৰাট ভাল চলি গম পানে তহঁতে মই আজি পৰা এনেকৈ থাকিম এই বেছিকৈ নিপিহিয়ে গোটেই একেবাৰে মেকআপ চেকআপ গুচি যাব মই আজিকালি এনেই মেকআপত থকা কৈছোঁ অ' মেকআপত নাথাকিলে চিয়াগিলাকে ভালে নাপায় ধুনীয়া হ'ব লাগে হেণ্ডচাম বয় হৈ যাব লাগে সেইকাৰণে আজিকালি অলপ ধুনীয়া লগা হৈছিলোঁ এইটো লাইফ বয় নে কি বুলি কয় এইটো শুনো মই আজিকালি চাব মই বাইক কিয় আনিম দিবি মই জানো নহয় আজি খেলাখন হইবে আজি খেলা হবে নেকি অ' খেলা হবে মই বাইকে দিও খেলা হবে কৰি দিম মই চকা এনেকৈ দাঙি দিম মই ষ্টান কৰে নহয় চলিবিলাকে আজিকালি মই ধুতিৰ চাল নাযাওঁকে ষ্টান কৰিম কিন্তু তই চিন্তা নকৰিবি মোৰ কথা মই ডেঞ্জাৰ বস্তু হয় যা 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 কি কাগজ কলম লৈ আহিব যাবি নেকি যা যা লেখা পঢ়া কৰিব লাগিব কিন্তু এই তই চুলি মুখা উঘেলবি মোৰ এনেকৈ টানি টানি যা আমাৰ লগত নাযায় আজি তই গাড়ী দিয়া এই যাওঁ কিবা কাগজ কলম যদি দেই যদি আনি ফেলি লেখ কম বস্তু নহয় মই গাড়ী ল'বি পিছে উঠবি দে তই আকৌ লগৰে চলি একেলগে একা চলি একেলগে পঢ়া চলি কেন উঠাম আকৌ 3 ইঞ্চিমান ফুলছিনে মায়ে মুখটো খালি তই মায়ে মুখটো খালি সেনেকুৱা বুলি ভাবা নেকি মোক খাৱা চাৱাবিলাক বাদ দি না বাইক লাগে চিয়া লাগে বাইক লাগে মাই নাহিলে দেখোন তই চাই আহিছোন যাম মই ভৰিখন থুই আহোঁ ৰ যাবি ইমান জোৰতকৈ ধৰিছা তাইতকৈ যাম মই ভৰিখন থুই ধুবি ভৰি ধুবি তই বাইক ল'ম বুলি শুনি পেলাই কিন্তু গোটেই আঠা লাগাৰ নিচিনাকৈ লাগছ এই ভৰিখন ধুই আহোঁ যাবি কি কয় জোৰত ধৰিছে নখো নাই এই মই ভৰিখন ধুই আহোঁ তাক একানি দিবাই লাগিব বুজিছানে সি আৰু এনেও দিনে দিনে বেছি হৈছে উৎপাতটো বেছি হৈছে মোৰ লগত যাবি নেকি চিনি নাপাওঁ নহয় ডিলাৰলৈকে লৈ যাব লাগিব অন্য নকওঁ গামচাৰ কথা ক'লি নকওঁ আনিবলৈ খবৰ নাপাওঁ আজি কিয় গামচা আজি তহঁতে চবা মোৰ গাড়ী ল'বি অলপ ঘুমাম তই ডিষ্টাৰ্ব নকৰিবি ভাল হবি দে পাপা ভাল হ'ম দে ঘুমো তই ঘুমো এই অৱস্থা কৰিলে মোক মানুহবিলাকে দেখিলো কি ভাবব মোক কথা মোক পাল নাপাব এটা এই ফুলাৰ চিয়ান মুখখন চেচ কৰি দিলে মোক মোৰ লাইফ বৰবাদ কৰি দিলে
কেনেকুৱা পালে ভিডিঅ'টো আপোনালোকে প্লিজ কমেণ্ট কৰি জনাওক। এয়া গৰমত আছোঁ, পূৰা চোলা তোলা খুলি আছোঁ, কাষত পানীৰ বটল, এইফালে আকৌ এয়া পাৱাৰ বেংকত চাৰ্জ দি আছোঁ। বিৰাজে এডিট কৰি আছে, ময়ো মাজে মাজে কৰি আছোঁ। বিৰাজে কেমেৰা ধৰি আছে। বহুতে মানে বাইকৰ কাৰণে বহুত ল'ৰাই মানে দাবী কৰি থাকে। বাইকৰ কাৰণে যদি অলপমান বেছি তাগিদা দিয়ে ঘৰত, তেতিয়াহ'লে এনেকুৱাকৈ বস্তাত ভৰাই কোবাব আপোনালোকে। গতিকে এনেই ধেমালি কৰিছোঁ। ভিডিঅ'টো চাই যদি ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব। আৰু যিহেতু কমেডি কৰি পেলাই ভাল পাওঁ, হাঁহি থাকিব লাগে মানুহবিলাকে, মনোৰঞ্জন পাব লাগে। হাজাৰ দুখ কষ্টৰ মাজত অলপ হাঁহি যদি আপোনালোকক বিৰিঙাব পাৰোঁ, তেতিয়াহ'লে আমাৰে মনটো ভাল লাগে।